ভদিয়াবানত বুৰিছে ৰাজ্যৰ বিস্তীৰ্ণ অঞ্চল চিপাজৰত ননৈ নৈৰ বানত এতিয়া অঞ্চলজুৰি হাহাকাৰ পৰিৱেশ মথাউৰিত এনেধৰণে এতিয়া আশ্ৰয় লৈছে বৰ্ণাঢ্যই নিশা মথাউৰিত আশ্ৰয় লোৱা বৰ্ণাঢ্যই এতিয়ালৈ লাভ কৰা নাই কোনো ধৰণৰ সাহায্য ন্যূনতম সামগ্ৰীৰ অভাৱত এতিয়া ভুগিছে বৰ্ণাঢ্য আশ্ৰয় শিবিৰত থকা বৰ্ণাঢ্যৰ মাজত ক্ষোভৰ উদ্ৰেক হৈছে আমাৰ সৈতে আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত মনোজ আলী মনোজ মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ বৰ্তমান সময়ছোৱাত আচলতে বৰ্ণাঢ্যই হাহাকাৰ কৰিব লগা হৈছে পৰিৱেশটো কেনেধৰণৰ হয় ইতিমধ্যে আমি দিনৰ ভাগত উল্লেখ কৰিছিলোঁ যে চিপাজাৰ বিধানসভা সমষ্টিৰ যি ননৈ নদীৰ পশ্চিম দিশৰ মথাউৰি ইতিমধ্যে পশ্চিম দক্ষিণৰ মথাউৰি ছিঙি নন অঞ্চল প্লাবিত হৈছে যাৰ ফলত আচলতে বহু লোক মথাউৰিত আশ্ৰয় ল'বলগীয়া পৰিস্থিতিৰ সূচনা হৈছে আৰু এই মুহূৰ্তত আমি নিশাৰ ভাগত উপস্থিত হৈছোঁ এই চিপাজাৰ বিধানসভা সমষ্টিৰ ননৈ নদীৰ পশ্চিম দিশত য'ত আচলতে এনেধৰণে এইসকল আই মাতৃয়ে এতিয়া এনেধৰণে দেখিবলৈ পোৱা গৈছে মথাউৰিত আশ্ৰয় লৈ থকা দেখিবলৈ পোৱা গৈছে তেওঁলোকে তেওঁলোকৰ খাদ্যবস্তুৰ যথেষ্ট অভাৱ অনুভৱ কৰিছে তেওঁলোকে যাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে এতিয়া এক প্ৰকাৰৰ দিশহাৰা হৈ পৰিছে আমি তেওঁলোকৰ সৈতে কথা পাতিম কি পালে দিনৰ ভাগত কি পালে বাৰু এতিয়া কি পালে আপোনালোকে এতিয়ালৈ একো পোৱা নাই দিনৰ ভাগৰ পৰা আমি আহি পেলাই বহি থাকিলোঁ আমাৰ মন্ত্ৰীও আহিল তেখেতেও কৈ গ'ল মই কিবা খাদ্য যোগান ধৰিম বুলি কিন্তু এতিয়ালৈ একো পোৱা নাই তিৰপাল এখন পাইছোঁ আৰু পোহৰৰ হেৰিটো পাইছোঁ তাত পাতে একো পোৱা নাই কিন্তু আমি অস্থিৰ হৈ আছোঁ ভোকে লগনে হয় ঘৰততো একো আনিব নোৱাৰিলোঁ বানপানীৰ কাৰণে ঘৰ দুৱাৰ ভাঙি হেৰি হৈ গ'ল আমি ভুটভুটিতে আহিলোঁ মানুহকেইটা নামিও আহিব পৰা নাই এনেকুৱাকৈ লৈ আহিছে কোনো কোনো মানুহকেইটাই আহিছোঁ খাব পাইছে নে নাই এতিয়া একো খাব পৰা নাই এতিয়া ৰন্ধা বঢ়াৰ ব্যৱস্থা কি বাৰু একো আনিব নোৱাৰিলোঁ যাই যোগাৰো নাই চাউলৰ টিং বাগৰি গ'ল ধাৰে লৈ গ'ল ননাই পানীয়ে আনিব একো চই থ'বলগীয়া একো নাই মানুহকেইটা কোনো ৰকম আহিছোঁ ইয়াতে এগৰাকী পুৰুষ আছে আমি তেওঁৰ সৈতেও কথা পাতিম কি পাইছে বাৰু কি যিহেতু আপোনালোকৰ ইয়াতে স্থানীয় বিধায়কগৰাকী আহিছিল মন্ত্ৰীগৰাকীও আহিছিল বিধায়ক আহিছে এম পি মহোদয়ো আহিছে তাৰপিছত আৰু বহুতো তেনেকুৱা হেৰি আহিছে কিন্তু আমাক বহুতো কিবাকিবি দিব লগা আছিল আমি সেই ভোকালখনে ইয়াতে কটাই আছোঁ কিন্তু তেওঁলোকে আমাক এতিয়ালৈও কোনো খোৱা খাদ্য দিয়া নাই একো দিয়া নাই একো দিয়া নাই কি পাইছে চৰকাৰী সাহাৰ্য বুলি বৰ্তমান আমাৰ চৰকাৰী সাহাৰ্য মতে এই তিৰপাল এখন দিছে আৰু বৰ্তমান এতিয়া ৰাতিৰ ক্ষেত্ৰত এতিয়া এই লাইটৰ পোহৰটো দিছে আৰু নিশাটোৰ ভিতৰৰ কাৰণে আহাৰৰ কি ব্যৱস্থা আহাৰ এতিয়া লৈ দিয়া নাই এতিয়ালৈ কোনো আহাৰৰ ব্যৱস্থা আমি পোৱা নাই দেখুৱাইছোঁ এইসকল বৈনাৰ্য এনেধৰণে তেওঁলোকে নিজৰ বৰ্তমানৰ অৱস্থা বৰ্ণনা দিছে আৰু তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে তেওঁলোকে খাদ্যবস্তুৰ যথেষ্ট নাটনি অনুভৱ কৰিছে আৰু ইতিমধ্যে উল্লেখ কৰিব লাগিব স্থানীয় বাইদেউ এতিয়া যিহেতু আপোনালোকে এনেধৰণে মথাউৰিত আশ্ৰয় লৈছে কি পাইছে কি নাপাইছে এতিয়া বাৰু এতিয়া তিৰপাল এখন পাইছোঁ এতিয়ালৈ বাকী বিস্কুট বেলেগ এন জি অ'ৰ পৰা দি আছে সেইখিনিয়ে আৰু চিৰা পাইছোঁ ক'ৰ পৰা দিছে নাজানো এইটো ৰাতিৰ আহাৰৰ ব্যৱস্থা কি বাৰু এতিয়া এতিয়ালৈকে একো গম পোৱা নাই একো গম পোৱা নাই বোলে কয় হেৰি বোলে কোনোবাই দিব বুলি পেলাই এতিয়ালৈকে আমি সঠিককৈ গম পোৱা নাই দেখুৱাইছোঁ এনেধৰণে এইসকল বন্যাটো এতিয়া এনেধৰণে মথাউৰি পাৰত আচৰ লৈ আছে মই পোনপটীয়াভাৱে এই দৃশ্যাংশ দেখুৱাই আছোঁ যে মানুহৰ এতিয়া যথেষ্ট অসুবিধাৰ সূচনা হৈছে তেওঁলোকে এতিয়া নিজৰ পেটৰ ভাতমুঠিৰ বাবে তেওঁলোকে এনেধৰণে হাহাকাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে আমি আন কিছু বন্যাটো আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম কি ক'লে আঁতৰ কিছু আছে আঁতৰ কৰিছোঁ তাৰমানে ইয়াতে মহৰ কাৰণে বা হেৰি কাৰণে একো আনিব পৰা নাই আমি ঘৰত বহুত বহুত পানী হৈছে তাৰ কাৰণে তাৰমানে আমি বহুত দুখী আছোঁ নিশাৰ ব্যৱস্থা কি বাৰু নিশা এতিয়া এনেকৈ একো নাই এতিয়া বাৰু একো নাই আঁঠুৱা নাই তাৰপিছততো আৰু ধৰ বিচনা আছে একো আনিব পৰা নাই ঘৰৰ পৰা বহুত পানী হৈছে মই আন কিছু বন্যাটো আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম আৰু দেখুৱাই আছোঁ তেওঁলোকে এনেধৰণে বৰ্তমান মথাউৰি পাৰত আচল হৈ আছে এগৰাকী অন্যান্য আপোনালোকৰ বৰ্তমান আহাৰৰ ব্যৱস্থা কি নিশা আহাৰৰ ব্যৱস্থা এতিয়ালৈকে একোৱে নাই কালি দুপৰীয়াই খাইছিলোঁ ভাত আৰু এতিয়ালৈকে একো খোৱা নাই চাহ খাইছোঁ বাৰু কালি দুপৰীয়া ভাত খাইছিল কালি দুপৰীয়াই ভাত খাইছোঁ নিশাটোৰ বাবে আপোনালোকে কি ব্যৱস্থা কৰিছে এতিয়া নিশাটোৰ বাবে এতিয়ালৈকে একো যো জা কৰাই নাই ক'লে বিস্কুট আছে পানী আছে সেই খাই থাকিব লাগিব এতিয়া বিস্কুট আৰু পানী বিস্কুট আৰু পানী আছে কালি ৰাতিপুৱা ভাত খোৱা নাই কালি দুপৰীয়াৰ পৰা ভাত খোৱা নাই আমি দুপৰীয়া খাইছিলোঁ তাৰপিছত আৰু খাব পৰা নাই